नमस्कार बंधु बान्धवी लतीफाज किचेन एंड ब्लगर अन्यता भिडिओ आपनालोक सकलोके स्वागतम जानाइछो। आजि एटा सरु भिडिओ लै आहिछो। आजि दुपरिया भात साज केनेकै सजाय परा खालो ताके आपनालोकर सलै लै आहिछो। ए मोर फुलकबी तरकारी बनाइछिलु। फुलकबीखिनि मोर काटि ललु, धुनियाकै धुइ ललु, तार लगते आलु ललु आरु तेल गरम करि मोय कम जुइत दि पेलाय फुलकबी आरु आलुखिनि धुनियाकै भाजि ललु। ঠাণ্ডা দিনত বহুতো পাচলি পোৱা যায় আৰু বিভিন্ন ধৰণে বনাই খায়ো ভাল লাগে, সেয়েহে বিভিন্ন ধৰণে বনোৱা হয়। তাকে ভাবিছোঁ আপোনালোকৰ ওচৰলৈ লৈ আহোঁ। আৰু তাৰপাছতে মই এয়া বিলাহী কুটি ল'লোঁ, বিলাহী পেষ্ট কৰিও ল'লোঁ আৰু পিঁয়াজো পেষ্ট কৰি ল'লোঁ আৰু আদা পিঁয়াজৰ লগতে দি পেষ্ট কৰি ল'লোঁ। আৰু মোৰ ইতিমধ্যে এইখিনিও ভজা হৈ গ'ল ফুলকবিখিনি। তাৰপাছত মই কেৰাহীত অকণমান তেল দি, তেলটো আপোনালোকক একদম যিমান খায় সিমান দিব, মই বেছি দিয়া নাই অলপ দিছোঁ। আৰু তাতে মই কেইটামান জিৰা আৰু তেজপাত আৰু দুটামান ইলাচি অকণমান সময় মই ভাজিবলৈ দিছোঁ। আৰু তাৰপিছতে পিঁয়াজখিনি যে পেষ্ট কৰি ৰাখিছিলোঁ সেইখিনি দি পিঁয়াজৰ কেঁচা গোন্ধ নোযোৱালৈকে ধুনীয়াকৈ ভাজি আছোঁ। কিমান ধৰণে বনাই খাব পাৰি। ময়ো ফুলকবি মোৰ খুব প্ৰিয় হয়, ভাল লাগে খাই। মাছত দি খাইতো বেছিয়ে ভাল লাগে, কিন্তু কেতিয়াবা এনেকৈও খাই ভাল লাগে, তৰকাৰী বনাই বা ভাজি বনাইও খাই ভাল লাগে। যেনেকৈ বনাওক ফুলকবি আচলতে ভালেই লাগে। পিঁয়াজখিনি তেলত ধুনীয়াকৈ ভাজি ল'লোঁ। পিঁয়াজৰ আৰু আদাৰ কেঁচা গোন্ধ নোযোৱালৈকে ধুনীয়াকৈ ভাজি থাকিব লাগিব। পেষ্ট পিঁয়াজ হ'লে ভালকৈ নাভাজিলে তৰকাৰীত গোন্ধটো বেয়া ওলায়, সেয়ে অলপ ভালকৈ ভাজি ল'ব লাগে। আৰু ইয়াতে মই এতিয়া নিমখ দি ল'লোঁ আৰু নিমখ দিও আকৌ ধুনীয়াকৈ মই পিঁয়াজখিনি ভাজি লৈছোঁ। পিঁয়াজখিনি ভালদৰে ভাজি হোৱাৰ পাছত ইয়াতে মই পেষ্ট কৰি থোৱা বিলাহীখিনি দি দিম আৰু বিলাহীখিনি মই তেল বিৰিঙি নোলোৱালৈকে পিঁয়াজৰ লগতে দি পেলাই ভাজি থাকিম। কেতিয়াবা সময় নাথাকিলে জটপটকৈ বনোৱা হয় যদিও কেতিয়াবা ভালকৈ বনাই ধুনীয়াকৈ বনাই খায়ো ভাল লাগে, সেয়ে আজি মই বিলাহী দি বহুত ধুনীয়াকৈ বনাইছোঁ। আপোনালোকে এইটো ৰেচিপি বনাই চাব পাৰে, খুব ভাল লাগে এনেকৈ খাই। বিলাহীখিনি পিঁয়াজৰ লগত খুব ভালকৈ ভাজি আছোঁ আৰু ইয়াতে তেল বিলাহীৰ পৰা তেল বিৰিঙি ওলাল। তাৰপাছতে মই শুকান গুড়ি মছলা ব্যৱহাৰ কৰিছোঁ। ইয়াত মই অকণমান জলকীয়া গুড়ি দিছোঁ আৰু হালধি দিছোঁ আৰু ধনিয়া গুড়ি দিছোঁ। এইখিনি দি পেলাই আকৌ ধুনীয়াকৈ লৰাই লৈছোঁ আৰু তাৰপাছত শুকান মছলাখিনি জ্বলি নাযাবলৈ তাতে অকণমান গৰম পানী ব্যৱহাৰ কৰিছোঁ। পানী দিয়াৰ পাছত মছলাখিনি ভালকৈ ভুনিব দিব লাগে। এই মছলা ভুনাৰ ওপৰতে তৰকাৰীখনৰ সোৱাদটো নিৰ্ভৰ কৰে। মছলাখিনি কেঁচা হৈ থাকিবলৈ দিব নালাগে, ধুনীয়াকৈ ভালকৈ উতলিবলৈ দিব লাগে। তাৰপাছত ইয়াত যি পাচলি ব্যৱহাৰ কৰা হয় সেইখিনি দিব লাগে, তেতিয়া তৰকাৰীখন খাবলৈ খুব ভাল হয়। মছলাখিনি খুব ধুনীয়াকৈ ভুনা হৈ গ'ল। ইয়াতে মই এতিয়া ফ্ৰাই কৰি থোৱা আলু আৰু ফুলকবিখিনি দিছোঁ, দি পেলাই আকৌ লৰাই দিম। লগে লগে পানী ব্যৱহাৰ নকৰোঁ, অলপ সময় আকৌ পাচলিখিনি মছলাৰ লগত মিলিবলৈ দিম। তাৰপাছতে মই ইয়াতে গৰম পানী ব্যৱহাৰ কৰিম। এনেকৈ বনালে অকল ভাতৰ লগতে নহয়, পুৰি বা পৰাঠাৰ লগত খাবলৈ খুব ভাল হয়, ৰুটিৰ লগতো খাব পাৰি। ঠাণ্ডা দিনত এনেকৈ খাই পেলাই খুব ভাল লাগে আৰু আপুনি আলহীকো এনেকৈ দিব পাৰে, খুব ভাল লাগে এনেকৈ খাই। সাধাৰণ পাচলিবিধকে আমি বিভিন্ন ধৰণে বনাই খাব পাৰোঁ, এনেকৈ যে বহুত সোৱাদ লগাকৈ বনাই খাব পাৰি, তাকেহে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আৰু এয়া মোৰ পিঁয়াজৰ লগত বিলাহীৰ লগত ফুলকবিখিনি ভজা হৈ গ'ল। ইয়াতে মই এতিয়া গৰম পানী ব্যৱহাৰ কৰিছোঁ। তৰকাৰীত গৰম পানী দিলে ভাল হয়, ঠাণ্ডা পানী দিলে ভাল নালাগে, সেয়া হৈ যায়, তৰকাৰীখনৰ সোৱাদ নাথাকে, সেই গৰম পানী ব্যৱহাৰ কৰিছোঁ। আৰু গৰম পানী দি আকৌ লৰাই দিছোঁ। তাৰপাছতে মই অলপ সময় 4-5 মিনিট সময় ঢাকন মাৰি কম জুইত এইখিনি সিজিবলৈ দিছোঁ আৰু মোৰ এয়া ফুলকবিৰ তৰকাৰী ৰেডি হৈ গ'ল। ইয়াতে মই অকণমান গৰম মছলা ব্যৱহাৰ কৰিছোঁ আৰু ইয়াতে অকণমান ঘি দিছোঁ। ঘিটো অপশ্যনেল হয়, আপুনি নিদিলেও একো কথা নাই, কিন্তু দিলে ইয়াৰ সোৱাদ বাঢ়ে, সেয়ে মই অকণমান ঘি ব্যৱহাৰ কৰিছোঁ। আপুনি যদি এনেকৈ এইটো ছিজনত এনেকৈ বনাই খায় তেতিয়াহ'লে প্লিজ মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ঘি দিয়াৰ পাছতে ঢাকনখন বন্ধ কৰি গেছ বন্ধ কৰি দিয়াৰ পাছত অলপ সময় ৰাখি থ'লোঁ। তাৰপাছতে মই পৰিৱেশনৰ কাৰণে সাজু কৰিছোঁ আৰু মই ঘৰতে সজাই পৰাই ধুনীয়াকৈ খাই ভাল পাওঁ আৰু সেয়ে মই ধুনীয়াকৈ কাঁহৰ কাঁহী এখনত সজাই লৈছোঁ। এয়া আপোনালোকে চাওকচোন, গৰম গৰম ভাতৰ লগতে এয়া তিয়ঁহ আৰু পিঁয়াজ কাটি লৈছোঁ।
তাৰপিছত তিতা কেৰেলাৰ ভাজি আছিল আৰু চিকেন তৰকাৰী আছিল পাপৰ আছিল দালি আছিল এনেকৈ কেতিয়াবা বনাই সজাই পৰাই ধুনীয়াকৈ খায়ো ভাল লাগে সেই গোটেইখিনি সজাই ল'লোঁ আৰু যদি মোৰ এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু কাষতে থকা বেল আইকনটোত প্ৰেছ কৰি অল কৰি দিব তেতিয়া মোৰ আহিব লগা সকলোবোৰ ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব আকৌ লগ পাম অন্য এটা ভিডিঅ'ৰ সৈতে ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ।